হাই, দিছ ইজ ইকে জিকে ক্লাছ নাইন, আৰু মই আজি তোমালোকক ক্লাছ নাইনৰ সাধাৰণ গণিতৰ অনুশীলনী নাম্বাৰ 4.1 প্ৰথম গণিত 1 নম্বৰ গণিতটো মই আজি তোমালোকক সমাধান কৰি দিম। ইয়াত দিয়া আছে এখন টোকা বহীৰ দাম এটা কলমৰ দামৰ দুগুণ, এটা টোকা বহীৰ দাম এটা কলমৰ দামৰ দুগুণ, এইটোতো প্ৰকাশ হোৱাকৈ দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ গঠন কৰা। এতিয়া আমি জানিব লাগিব যে দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ এইটো কেনেকুৱা বস্তু। যেতিয়া এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল টু জিৰ', এনেকুৱা এই আৰ্হিটোক দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ বুলি কোৱা হয়। ইয়াত এক্স এটা চলক আৰু ইয়াত ৱাই এটা চলক। ইয়াত গোটেই সমীকৰণটোত দুটা চলক আছে, এ এক্স আৰু ৱাই, আৰু এ বি চি এইবিলাক কি সাধাৰণতে বাস্তৱ সংখ্যা, এইবিলাক বাস্তৱ সংখ্যা হ'ব লাগিব, হয়নে? বাস্তৱ সংখ্যা। আৰু এটা কথা কি যে এ আৰু বি কেতিয়াও জিৰ' হ'ব নোৱাৰিব, এ নট ইকুৱেল টু জিৰ', বি নট ইকুৱেল টু জিৰ'। এনেকুৱা হ'লে সেই সমীকৰণ দুটা কি বুলি, সেই সমীকৰণটোক দুটা চলকযুক্ত ৰৈখিক সমীকৰণ, এইটো দুটা চলকযুক্ত। ইয়াত এক্স এটা চলক আৰু ৱাই এটা চলক, এই গোটেই সমীকৰণটোত এক্স এটা চলক আৰু ৱাই এটা চলক। এইটো ক্ষেত্ৰত, এই গণিতটোৰ ক্ষেত্ৰত এপ্লাই কৰিলে আমি চাব লাগিব যে সমাধানটো লিখি লওঁ। সমাধান, এখন টোকা বহীৰ দাম এটা কলমৰ দামৰ দুগুণ, মানে টোকা বহীটোৰ দাম এটা কলম যি আছে সেই কলমৰ দামৰ দুগুণ, মানে কলমৰ দাম যদি 2 টকা হয় তেনেহ'লে কলমৰ দামৰ দুগুণ কিমান হ'ব, 4 হ'ব, 2 পুৰণ 2। এই উক্তিটো প্ৰকাশ হোৱাকৈ এটা চলকযুক্ত ৰৈখিক সমীকৰণ আমাক প্ৰকাশ কৰিব দিছে। গতিকে আমি ধৰি ল'ম যে টোকা বহীৰ দাম ধৰা হ'ল টোকা বহীৰ দাম সমান এক্স টকা আৰু কলমৰ দাম এটা টকা বহীৰ দাম এক্স টকা, এটা কলমৰ দাম ৱাই টকা। এই দুটা আমি ধৰি লৈছোঁ যে এটা টকা বহীৰ দাম এক্স টকা আৰু এটা কলমৰ দাম ৱাই টকা। এতিয়া কি কৈছে যে কলমৰ দামৰ দুগুণ সমান টকা বহীটোৰ দাম, মানে টোকা বহীটোৰ দাম প্ৰশ্নমতে টোকা বহীটোৰ দাম এক্স টকা সমান কলমৰ দাম দুগুণ। কলমৰ দামৰ দুগুণ হ'লে 2 পুৰণ ৱাই হ'ব, 2 ইনটু ৱাই, বা এক্স ইকুৱেল টু 2x। আৰু ইয়াত কি লিখিব পাৰি, বা এক্স মাইনাছ 2x সমান চিহ্ন সেইটো ছাইডত আছে আৰু বাওঁফালে সোঁফালে আছে, সোঁফালে প্লাছ আছে, গতিকে বাওঁফালে আনিলে কি হ'ব, মাইনাছ হ'ব, এক্স মাইনাছ ৱাই ইকুৱেল টু 0। এতিয়া হৈছেনে এইটো এ এক্স প্লাছ বি ৱাই প্লাছ চি সমান এ এক্স প্লাছ বি ৱাই প্লাছ চি। ইয়াত কিমান দুটা চলক আছেনে, এক্স আৰু ৱাই যেনেকুৱা চলক আছিল, ইয়াত এক্স আৰু ৱাইটো চলক। আৰু ইয়াত এক্সৰ লগত ইয়াত এৰ ভেলু কি হ'ব, এৰ ভেলু হ'ব ইয়াত এ ইকুৱেল টু 1 হ'ব, মানে 1 ইনটু এক্স, আৰু 2 ইনটু ৱাই, আৰু বিৰ মান হ'ব কিমান হ'ব, প্লাছ বি বি ৱাই, এইটো কিন্তু লক্ষ্য কৰিবলগীয়া কথা। আৰু এতিয়া মাইনাছ 2x আছে, গতিকে বিৰ ঠাইত কি আছে, মাইনাছ 2 আছে, মাইনাছ 2, আৰু ইয়াত চিৰ ঠাইত চি নাই, গতিকে চি ইকুৱেল টু 0। গতিকে ইয়াৰ দুটা সমীকৰণযুক্ত, দুটা চলকযুক্ত ৰৈখিক সমীকৰণটো হৈছে এক্স মাইনাছ 2x ইকুৱেল টু 0। চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। তোমালোকে মোৰ সহায় কৰিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু লাইক এটা কৰি দিবা। থেংক ইউ।